নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আছো আজি ডিমহুলা গাঁৱত, মানে আমাৰ ডিমহুলা গাঁৱত কালি ৰাভা দিৱস পাতিছিলে। আজি অন্তিম দিনা ৰাভা দিৱস কাৰণে আজি মানে নীলাক্ষী নিয়োগ বা আহিছে, তো তাৰ প্ৰগ্ৰাম চাবলৈ আহিছোঁ। আৰু বিভিন্ন ধৰণে মানে সৰু সুৰা ছোৱালীবোৰে প্ৰগ্ৰাম দিব, সেইবোৰ চাব। তো ডিমহুলাবাসী ৰাইজে মানে বহুত ধুনীয়া এটা প্ৰগ্ৰাম মানে হাতত লৈছে, তেনেকৈ ৰাভা দিৱস আৰু আগলৈও যেনেকৈ পাতি যায়। আৰু বহুত কষ্ট কৰিছে ডিমহুলাবাসী ৰাইজে, আৰু মই এনেকুৱা এখন ধুনীয়া প্ৰগ্ৰামৰ কাৰণে মই ডিমহুলাবাসী ৰাইজক মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ। আৰু তেন্তে বলক আপোনালোকেও চাওক কি মানে কেনেকৈ পাতিছে, যেনেও সৰু সুৰাকৈ থুলমূল হ'লেও পাতিছে, তো আগলৈও আগবাঢ়িব বুলি মোৰ আশা থাকিলে আপোনালোকে আশা কৰিব। আৰু আপোনালোকে মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কি কি কৰিবলৈ আছে কৰি দিব। পাই গ'লো ডিমহুলা গাঁৱৰ খেলপথাৰ, ইয়াতে ৰাভা দিৱস উদযাপন কৰিছে। চিংগাৰ আহিব আমাৰ নীলাক্ষী, বা তেওঁলোকেও দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক। এই মুকলি সভাত বটা ভাইৰ ওচৰত প্ৰণাম কৰিম, সেয়েহে বিভাগীয়